Hi everyone, welcome to my channel. I am the local mood channel. I am finally my exam here. I have a video videos on this program. I have a room tour, So guys, finally, I have a little bit of a horror entrance. So, entrance is a Zuta Sindel to Boporake, Horuketa box to a hose, a boha portion, Zot Bohi, Zuta Sindel Pinipo Paru, a polo, a horror feature. So, guys, welcome to our home. Aru amar ghor to completely white te interior kara hoise wall board pebble white dia hoise aru ya dekhise sofa and all ekhiniu ami room tu logon milake eneke decorate kori loisu eke same theme or color anisu aru etu hoise amar drawing room. So guys, etu hoise amar drawing room aru space tu olop kom hoy karone kom space te jiman dhuniya ke sajabo pari ami te dekhi ate sajai thaisu aru etu hoise ta sofa jitu apnarke I have a book. I have a lucky bamboo. I have a center table. I have a cute office. I have a lucky bamboo.
এইটো দেখিছে আপোনালোকে, এইটো মোৰ খুব ধুনীয়া লাগে। ইয়াতো কিছুমান সৰু সৰুকৈ সজাই থোৱা আছে, ইয়াতে ফুল আছে, মূৰ্তি আছে, আৰু ইয়াতে এটা খুব ধুনীয়া ফুলদানি আছে, আৰু টিকলু টিকলু গণেশ, আৰু এইটো এটা ফুল এনেকৈ এনেকৈ ইয়াতে আছে। চ' গাইজ, এইটোৱে হৈছে আমাৰ ড্ৰয়িং ৰুম। আৰু এইটো হৈছে মোৰ বহুতেই বেছি এটা ফেভৰেট কৰ্ণাৰ। ইয়াতে খুব ধুনীয়াকৈ উইণ্ডত পাপায়ে ফুল ৰুই দিছে টাবত, আৰু এনেকৈ এনেকৈ বিভিন্ন ধৰণৰ ফুলবোৰ থৈ দিছে। ভাল লাগিছে এই বস্তুটোৰ কাৰণে, উইণ্ডখনত বহুত বেছি বিউটি এড কৰিছে। আৰু ফ্লেটত স্পেচটো সৰু হয়, সেইকাৰণে ফুল চুল ৰুই থাকিবৰ কাৰণে ইমানো বেছি প্লেচ নাই। সেইকাৰণে গোটেইকেইখন উইণ্ডত পাপায়ে ইমান ধুনীয়া ধুনীয়াকৈ কিছুমান ফুল ৰুই দিছে। আৰু ড্ৰয়িং ৰুমৰ পৰা ডাইৰেক্ট আহি এইটো হৈছে ডাইনিং ৰুম। আৰু ইয়াতে এনেকৈ ৰুমটোৰ লগত মিলাকে একোখন ডাইনিং টেবুল থৈ দিয়া হৈছে। আৰু এইটো হৈছে এটা সৰুকৈ শ্ব'কেছ, যিটোত কিছুমান এচেঞ্চিয়েল বস্তু থৈ দিয়া হৈছে। দেখিছেই মই কৈছোঁ বহুত সৰাই হৈ গৈছে, ইয়াতে এনেকৈ থৈ দিছে। আৰু ইয়াতে এইবোৰ মায়ে আৰু কিবা কিবিকৈ সজাই থৈছে। এইখন বিচনী হয়, যিখন আউনীআটী সত্ৰৰ পৰা আনিছিলে মা পাপাই, আৰু ইয়াতে এনেকৈ সজাই থৈ দিছে। আৰু এইটো হৈছে বেচিন, দেখাইছোঁ আপোনালোকক। আৰু এইখন ইয়াতে এনেকৈ আহি এয়া হৈছে ভগৱানৰ ঠাই, ইয়াতে সৰুকৈ এটা মন্দিৰ মা পাপাই বনাইছে। আৰু ড্ৰয়িং ৰুমৰ লগতে ইয়াতো ধুনীয়াকৈ ফুল পাপাই ৰুই দিছে টাবত, আৰু এনেকৈ ইয়াৰো উইণ্ডখনৰ পৰা খুব ধুনীয়া ভিউ আহে দিনত। এনেকৈ পৰ্দাখন মেলি থোৱাৰ লগে লগে খুব ধুনীয়াকৈ এটা ভিউ আহে, নেচাৰেল ভিউ আহে। আৰু এনেকৈ আমি ডাইনিং ৰুমটো সজাই থৈছোঁ। আৰু এইটো কৰ্ণাৰ মই আপোনালোকক দেখুওৱা হোৱা নাই, এইটো বেচিনৰ হয় এইটো কৰ্ণাৰ। আৰু ইয়াতো এনেকৈ ফুল সজাই থৈ দিছে। আৰু এইজনী মই ভিডিঅ' বনাই আছোঁ আপোনালোকৰ কাৰণে, ইয়াতে হেণ্ড ৱাছ এটা ৰখা হৈছে, আৰু ভিতৰত এনেকুৱা কিবা কিবি হাত ধোৱা মেলা বস্তু থৈ দিয়া হৈছে। ড্ৰয়িং ৰুম ডাইনিং ৰুমৰ পাছত আহি পেলাই ডাইৰেক্ট পাইহি মা পাপাৰ ৰুম। আৰু এতিয়া মই আপোনালোকক দেখাবলৈ গৈছোঁ মোৰ মা আৰু পাপাৰ ৰুমটো। আৰু এইখন হৈছে মা পাপাৰ টেবুল। একচুৱেলি মায়ে বেছিকৈ এইখন ইউজ কৰি থাকে, কাৰণ মায়ে বহুতেই বেছি লিখা মেলা কৰি থাকে। আৰু কেইবাখনো মাৰ বুক পাব্লিছো হৈছে, প্ৰবন্ধ বা হৃদয়বিনয়বোৰ মই ধুনীয়া আপোনালোকক দেখাইছিলোঁ। আৰু ইয়াতে এটা ফুল থৈ দিয়া হৈছে, আৰু এইটো ডাইনিং ৰুমৰটোৰ নিচিনাই এটা ফুলদানি থৈ দিছে। আৰু এইটো হৈছে মাৰ ৱাৰ্ড্ৰব। আৰু ইয়াতো ড্ৰয়িং ৰুমৰ নিচিনাকৈ এটা ফুল থৈ দিছে, এইটো দেউতাৰ ৱাৰ্ড্ৰব। এনেকৈ আৰু মা পাপাৰ ৰুমটো সৰুকৈ সজাই থোৱা হৈছে, এইখন বেডখন। আৰু এয়াই আৰু মই আপোনালোকক কমপ্লিটকৈ দেখাব ট্ৰাই কৰিছোঁ। আৰু এনেকৈ আহি এইখন উইণ্ডটো অলপ চলপ ফুল সজাই থৈ দিয়া হৈছে, এয়া দেখিছে আপোনালোকে।
ৰাতিয়ে ফুলবোৰৰ হৈতে ভিউটো খুব ধুনিয়া লাগে মই পাৰে যদি আপোনালোকক দেখাই দিম বাৰু আৰু গাইজ ডাইনিং ৰুমৰ পৰা এফালে এনেকৈ ওলাই আহি এইখনতে হৈছে আমাৰ কিটচেনটো আৰু ডাইনিং ৰুমৰ পৰা আহি এইটোৱে হৈছে আমাৰ কিটচেন যিটো এটা মডুলাৰ কিটচেন হয় আৰু মেক্সিমাম টাইম মায়ে এইটো কিটচেনত থাকে মায়ে খানা চানা বনাই থাকে সেইকাৰণে মায়ে আৰু খুব যেনেকৈ পাৰে মৰম লগাকৈ সজাই থৈছে কম স্পেচত এনেকৈ সজোৱা হৈছে এইটো মাইকাটো যিটো ইউজ কৰা হৈছে এইটো চিলভাৰ হয় আৰু ভালকৈ নটিচ কৰিলে দেখিব অলপ চলপ মাইকাটো গ্ল' কৰি থাকে আৰু এইটো হৈছে কুচিনাটো আৰু এনেকৈ কম স্পেচত সজাই থোৱা হৈছে ফিল্টাৰটো আৰু এইটো বেচিনটো আৰু ইয়াতে দুটা মায়ে পানীৰ বটল থৈছে ইয়াতে ঠাণ্ডা পানী থৈ দিয়া আছে আৰু এইটো নৰ্মেলি ইউজ হৈ থকা গৰম পানী কুহুমীয়া পানী থৈছে আৰু ইয়াতে এনেকৈ মায়ে অলপ চলপ সজাই থৈছে আৰু আমাৰ মায়ে এতিয়া কিটচেন আহি গ'ল মায়ে কিবা চাহ বনাই বোলে চবৰ কাৰণে আৰু এয়া ইয়াতে ওচৰতে এইটো কুচিনাটো এইটো স্কিন টাচ হয় একচুৱেলি মা অফ কৰি দেখাই দিব এয়া আৰু তাৰপিছত আহি এইকণতে থৈ দিয়া আছে অ'ভেনটো তাৰ ওপৰত এটা ফুল থৈ দিছে এনেকৈ আৰু আমাৰ মায়ে মৰম লগাকৈ কিটচেনটো সজাই ৰাখিছে আৰু কিটচেনৰ পৰা ওলাই আহি এফালে এইটো যায় মোৰ মলৈ আৰু এইটো বাথৰুমৰ কাৰণে যায় আৰু এইখনতে ৱাশ্বিং মেচিন কুলাৰ এইখিনি থৈ দিয়া আছে তাৰপিছত এইটো হৈছে কমন ৱাশ্বৰুম আৰু এইটো মা পাপাৰ ৰুমটো এইটো কমন ৱাশ্বৰুম গোটেইকেইটা ৰুমৰ কাৰণে আৰু এনেকৈ এইটো মই আপোনালোকক দেখাই দিছোঁ এইটোৱে হৈছে আৰু আৰু এটা আছে যিটো বাথৰুমৰ লগত এটেচ হৈ আছে আৰু এইটো বাথৰুমটো নেদেখাওঁ আৰু এনেকৈ গৈ এফালেদি এটা ৱাশ্বৰুম আছে যিটো এইটো ৰুমৰ লগত কানেক্ট হয় বাকী সেইটো কমন ৱাশ্বৰুম টোটেল দুটা ৱাশ্বৰুম আৰু এইটোৱে হৈছে ফাইনেলি আৰু এইটোৱে হৈছে আমাৰ ফাইনেল হোম টুৰ আৰু এইফালেদি মোৰ ৰুমত যায় মোৰ ৰুমৰ টুৰ মই আপোনালোকক ভালকৈ দেখাম পিছত আৰু মোৰ ৰুমটো পাছত আপোনালোকক ৰুমটোৰ দিম ভালকৈ তাত চাব পাৰিব ডিটেইলছত দেখাম তাৰপাছত এইটো বাথৰুম বাথৰুমটো দেখাব পাৰে নিজে নিজৰ ভিডিঅ'ত আৰু আৰু দুইটা ৰুমৰ লগত এটেচ হৈ আছে এখন এখন কমন বেলকনি আৰু ইয়াতো এনেকৈ পাপাই অলপ ফুল চুল ৰুই থৈছে ইয়াতে টাব টাব থৈছে এইখন একচুৱেলি বেলকনিখন ডেকৰেট কৰিবলগীয়া আছে এইখিনি এতিয়ালৈকে কৰা হোৱা নাই আপোনালোকক ডিটেইলছত পাছত দেখা আৰু এনেকৈ সেইটো আছে বেলকনিৰ পৰা মোৰ ৰুম পিছত দেখাম ভালকৈ চ' গাইজ আজিৰ কাৰণে ইমানেই আছিল এইটোৱে আছিল আমাৰ মৰম লগা অকণমানি ঘৰ আৰু খুব ধুনীয়াকৈ পাপাই বহুত কষ্ট কৰি মানে খুব এটা এটাকৈ আমি বিচৰা ধৰণে ঘৰটো বনাই দিছে আৰু সেইকাৰণে খুব মানে আমাৰ হেঁপাহৰ ঘৰ হয় এইটো প্ৰতিটো দিনে আমি মানে ইমানেই এক্সাইটেড হৈ আছিলোঁ ইমানেই ৱেইট কৰি আছিলোঁ ঘৰটো কেতিয়া হ'ব ঘৰটো কেতিয়া হ'বকে আৰু ফাইনেলি আমাৰ এইটোৱে হৈছে আমাৰ গুৱাহাটীৰ ঘৰৰ হোম টুৰ গতিকে আপোনালোকক কেনেকুৱা লাগে জনাব যেনেকৈ আৰু সৰু সুৰাকৈ যেনেকৈ পাৰে সজাবৰ কাৰণে ট্ৰাই কৰিছোঁ যদি ভাল লাগিছে আপোনালোকে মোক কমেণ্টত জনাব নাপাহৰিব এইটোৱে মানে আমাৰ গুৱাহাটীৰ মৰম লগা ঘৰটো গতিকে আজিৰ কাৰণে ইমানেই আছিল যদি ভাল লাগিল লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যদি ৰুম টুৰ আপোনালোকক লাগে সোনকালে মোক জলদি জলদি আপোনালোকে কমেণ্টত তেতিয়াই জনাব আৰু নেক্সট ব্লগৰ সৈতে অতি সোনকালে লগ পাম তেতিয়ালৈকে মোক আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰক কথা পাতিব পাৰিব মোৰ লগত ইনষ্টাগ্ৰামত মোক ছাজেষ্ট কৰিব পাৰিব বিভিন্ন ধৰণৰ ভিডিঅ'ৰ কথা আৰু তাতে মোৰ লগত ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰিব আৰু ইনষ্টাগ্ৰাম লিংক অলপ ডিছক্ৰিপশ্যন বক্সত দিয়া আছে আৰু এইটো হৈছে ইউজাৰ নেম মোৰ ইনষ্টাগ্ৰামৰ আপোনালোকে গৈ তাতে ফ'ল' কৰিব পাৰিব আজিকালি ইমানেই নেক্সট ব্লগৰ সৈতে অতি সোনকালে লগ পাম তেতিয়ালৈকে সকলো ভালে থাকক বাই বাই লাভ ইউ অল